নমস্কাৰ, নিউজ18 অসম নৰ্থ ইষ্টৰ বিশেষ সম্প্ৰচাৰলৈ সকলোকে স্বাগতম জনাইছোঁ। কংগ্ৰেছৰ প্ৰাৰ্থী সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াক প্ৰতিৰোধ কৰিবৰ বাবে বিজেপিয়ে বিশেষ ষ্ট্ৰেটেজি প্ৰস্তুত কৰিছে আৰু আজি আমি দেখুৱাইছোঁ যে কিছু সময় পূৰ্বে ইয়াত এখন বিশাল যোগদান সভা অনুষ্ঠিত হৈ গৈছে আৰু এই যোগদান সভাত শেহতীয়াকৈ কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰা ৰাণা গোস্বামীৰ নেতৃত্বত আজি এই যোগদান সভা অনুষ্ঠিত হৈছে আৰু আমি দেখুৱাইছোঁ যে এই সভাত বহু সংখ্যক লোকে ইতিমধ্যে বিজেপিত যোগদান কৰিছে আৰু ইয়াৰ দ্বাৰা শেহতীয়াকৈ কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰা কংগ্ৰেছৰ প্ৰাক্তন যি কাৰ্যকৰী সভাপতি বৰ্তমান বিজেপিৰ ৰাজ্যিক উপসভাপতি ৰাণা গোস্বামীৰ নেতৃত্বত আজি এই যোগদান সভাখন অনুষ্ঠিত হৈ গৈছে আৰু ইয়াতে মন্ত্ৰী পীযুষ হাজৰিকা ঠিক সেইদৰে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাকে ধৰি বহুকেইগৰাকী জ্যেষ্ঠ নেতা উপস্থিত আছিল আৰু আমি জানিব বিচাৰিম তপন গগৈ ডাঙৰীয়াৰ পৰা। তপন দা আজি কিমানে যোগদান কৰিলে? আজি ৰাণা গোস্বামী ডাঙৰীয়াৰ নেতৃত্বত প্ৰায় 2000 ওপৰত কংগ্ৰেছ দলৰ কৰ্মীয়ে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে আৰু মই ৰাণা গোস্বামী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। আজি সভাখনত আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া আৰু অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া উপস্থিত আছিল, মই তেওঁলোককো ধন্যবাদ জনাইছোঁ। আৰু আজি যোগদানৰ ফলত আমাৰ ভাৰতীয় জনতা পাৰ্টী আমাৰ অধিক শক্তিশালী হ'ব আৰু আমি একেলগে সংগঠনটো শক্তিশালী কৰাৰ লগতে ৰাজনৈতিক যুঁজখনতো আমি শক্তিশালীভাৱে আগুৱাই যাবলৈ সক্ষম হ'ম। আৰু আমি দেখি আচৰিত হৈছোঁ যে আপোনাৰ এনেধৰণে হুইল চেয়াৰত আপুনি 7-8 ঘণ্টা ৰাতিপুৱাৰ পৰা ৰাতিলৈকে এনেধৰণে নিৰ্বাচনী প্ৰচাৰতে ব্যস্ত আছে। প্ৰব্লেমটো একো নাই, খালি মই হুইল চেয়াৰ যাবলগীয়া হয়, ভৰিটো মই যিহেতু খোজটো দিব নোৱাৰোঁ সেইখিনিতে খালি বেয়াও লাগে ৰাইজৰ ওচৰলৈ এনেধৰণে হুইল চেয়াৰত গৈ থাকিব, কিন্তু ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ, ৰাইজৰ আশীৰ্বাদ আছে, সোনকালে মই নিজৰ ভৰিৰ ওপৰত খোজকাঢ়ি কেম্পেইন কৰিবলৈ যাব পাৰিম। আৰু মূল ষ্ট্ৰেটেজি কি হ'ব গৌৰৱ গগৈক পৰাভূত কৰিবৰ বাবে? উন্নয়নমূলক কাম, কাৰণ আমাৰ এতিয়া আপুনি চাব সমগ্ৰ ভাৰতবৰ্ষখনক বিশ্বগুৰু আসনত প্ৰতিষ্ঠা লাভ কৰোৱাবৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নেতৃত্ব লৈছে। আজি অসমখন ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ ভিতৰত আনিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে নেতৃত্ব লৈছে, ৰাতি দিন একাকাৰ কৰি কাম কৰি আছে। আৰু যি যোৰহাটতো আপোনালোকে দেখিছে, যোৰহাট লোকসভা সমষ্টিত উন্নয়নমূলক কামবিলাক চলি আছে আৰু এই উন্নয়নমূলক কামবিলাক আমি ৰাইজৰ মাজলৈ লৈ যাম। ৰাইজে আজি বহুত সুবিধা পাইছে, এই কথাবিলাক ৰাইজে গম পাইছে আৰু ৰাইজে নিৰ্ণয় লৈছে যে ইয়াৰ ধাৰাবাহিকতাত অক্ষুণ্ণ থাকিব লাগিব, এই সুবিধাবিলাক ৰাইজে পাই থাকিব লাগিব আৰু তাৰ কাৰণে ৰাইজে নিৰ্ণয় লৈছে যে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট প্ৰদান কৰিব। যিহেতু 4খন জিলা আছে, যোৰহাট জিলা, চৰাইদেউ, শিৱসাগৰ আৰু মাজুলী, যোৰহাটৰ কথা ক'লে, বাকী 3খনত কেনেধৰণে? বাকী 3খনতো গোটেই সকলোতে ভাল, গোটেই 4খন জিলাতেই ভাল। মাজুলী এটা সমষ্টিক লৈ এখন জিলা হৈছে, চৰাইদেউ দুটা সমষ্টিক লৈ এখন জিলা হৈছে, ঠিক তেনেধৰণে শিৱসাগৰ, নাজিৰা, থাওৰা এনেকৈ লৈ শিৱসাগৰ জিলা হৈছে আৰু ইয়াত 4টা শিৱসাগৰ জিলালৈ আমাৰ যোৰহাট জিলা হৈছে। সকলো শ্ৰেণী ৰাইজ, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণী ৰাইজে ভাৰতীয় জনতা পাৰ্টীত ভোট প্ৰদান কৰিব, সকলোৱে আগ্ৰহী হৈ আছে। আৰু আমি দেখিবলৈ পাইছোঁ যে ধাৰাবাহিকভাৱে 3-4 দিন বা এসপ্তাহ মূৰে মূৰে আপোনালোকৰ কংগ্ৰেছ কৰ্মীয়ে আপোনালোকৰ বিজেপি দলত যোগদান কৰি আছে, এইটো এটা নিৰ্বাচনী ৰণকৌশল নেকি? তাৰ আজি আমি 2002 দেখিবলৈ পাইছোঁ, তাৰ পূৰ্বেও আমি দেখিছিলোঁ যে আপোনালোকৰ বিজেপি কাৰ্যালয়ত তেনেধৰণৰ যোগদান কাৰ্যসূচী হৈছিলে, হয় সেইটো এটা মানে আপোনালোকৰ ষ্ট্ৰেটেজি হৈছে নেকি যে আৰু যোগদান কাৰ্যসূচী হ'ব নেকি এনেধৰণৰ? এতিয়াতো আছে, ইয়াৰ পিছত মৰিণিত আছে, এতিয়া আমি মৰিণিলৈকে গৈ আছোঁ, তাত মৰিণিটো ঠিক মৰিণিটো কংগ্ৰেছে কৰিব, মৰিণিত বিভিন্ন স্তৰৰ লোকে মৰিণিত যোগদান কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। ৰূপজ্যোতিৰ কুৰ্মী ডাঙৰীয়াৰ নেতৃত্বত এই যোগদান কাৰ্যসূচী ব্যৱস্থা কৰা হৈছে। ঠিক তেনেধৰণে সূজদিহিয়াই আমাৰ যোগদান কৰিলে, সূজদিহিয়াই যোগদান কৰাৰ পিছত তেওঁৰ সতীৰ্থসকলেও যোগদান কৰিব। অহাকালিলৈ আমি চৰাইদেউ জিলাত মিটিং দিছোঁ, তাতে তেওঁৰ সতীৰ্থসকলেও যোগদান কৰিব। তেনেধৰণে আজি ধৰি লওক ৰাণাদা আহিলে, ৰাণাদা সতীৰ্থসকলে আজি যোগদান কৰিলে, তাৰ লগে লগে আমাৰ ইয়ালৈ সূৰজদিহিঙীয়া আহিলে, তাৰ লগে লগে আমাৰ ইয়াত অংকিতা টুটু আহিছে, বিস্মিতা গগৈ আহিছে, এনেধৰণে যিসকল কংগ্ৰেছৰ নেতাই আজি বিজেপি যোগদান কৰিছে আৰু তেওঁলোকৰ লগত থকা যিসকল আছে তেওঁলোকেও যোগদান প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিছে আৰু পৰ্যায়ক্ৰমে সেইকাৰণে এনেধৰণৰ আমাৰ সভাবিলাক চলি আছে। আৰু এটা কথা সুধিম যে গৌৰৱ গগৈ ডাঙৰীয়াৰ প্ৰচাৰ অভিযান চলাইছে, আপোনালোকৰ হাতত নিশ্চয় খবৰ আছে বা আপোনালোকে সংবাদ মাধ্যমৰ জৰিয়তেও নিশ্চয় জানিব পাৰিছে, মানুহ কিমান উশাহ যেন অনুভৱ কৰিছে আপোনালোকে যে পূৰ্বৰ যি কংগ্ৰেছ আৰু এতিয়াৰ
যি তেওঁলোকে প্ৰচাৰ চলাইছে এতিয়া কিবা পাৰ্থক্য দেখা পাইছে নেকি? নিশ্চয় খবৰ আপোনালোকৰ ওচৰত বহুত আছে। মানে ডেফিনেটলি খবৰ থাকিবই, ৰাজনীতি কৰিছোঁ যেতিয়া আৰু প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হৈছোঁ যেতিয়া সকলো খবৰেই থাকিব। সেইকাৰণে মই সেই কথাটোৱে কৈছোঁ যে যোৰহাট লোকসভা সমষ্টিত 100% আমি জিকিম, এই কথাটোৱে মই কৈ থৈ গ'লোঁ। তাৰপৰাই আপুনি অনুমান কৰিব পাৰিছে আৰু জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণীৰ ৰাইজে যে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আছে, ভাৰতীয় জনতা পাৰ্টীক ভোট দিবৰ কাৰণে আগ্ৰহী হৈ আছে আৰু আমি ইয়াৰ পৰা আমাক জিকাই পঠাব, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাত শক্তিশালী কৰিবৰ বাবে যোৰহাট লোকসভা সমষ্টিটো আমি বিজেপিক উপহাৰ হিচাপে দিম, এই কথাটোৱে মই আজি তাৰিখত আপোনাক ক'লোঁ। হয়, ধন্যবাদ জনাইছোঁ। আমি অতি শীঘ্ৰে যেন আপুনি আৰোগ্য হয় তাৰে কামনা কৰিছোঁ আৰু আমি দেখুৱাইছোঁ যে এনেধৰণে সাংসদ তপন গগৈ ডাঙৰীয়া এনেধৰণে তেখেতে পুৱাৰ পৰা নিশালৈকে ব্যস্ত আছে নিৰ্বাচনী প্ৰচাৰত। আজি 2 সহস্ৰাধিক কংগ্ৰেছ নেতা কৰ্মীয়ে বিজেপিত যোগদান কৰিছে। বৰ্তমান ইয়াৰ পাছত মৰিয়নীতো যোগদান কাৰ্যসূচী আছে, কাইলৈ চৰাইদেউত এনেধৰণৰ কাৰ্যসূচী আছে আৰু এটা অতি ষ্ট্ৰেটেজি বনাই লৈছে যে কেনেধৰণে কংগ্ৰেছক, বিশেষকৈ কংগ্ৰেছ দলক পৰাভূত কৰিবৰ বাবে বা তেওঁলোকক ছাপোৰ্ট ৰাখিবৰ বাবে এনেধৰণৰ এটা ধাৰাবাহিকভাৱে যোৰহাটত আমি দেখিবলৈ পাইছোঁ। যোৰহাট লোকসভা সমষ্টিত যোগদান কাৰ্যসূচী চলি আছে, আজি 2 সহস্ৰাধিক বৰ্তমান ইয়াৰ পিছত মৰিয়নীত যোগদান কাৰ্যসূচী হ'ব, এনেধৰণে এক ৰণকৌশল প্ৰস্তুত কৰিছে। গতিকে পৰৱৰ্তী সময়ত আমি আৰু দেখিবলৈ পাম যে এইবাৰ যোৰহাটত যে তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব যোৰহাট লোকসভা সমষ্টিত 2 গগৈৰ মাজত, সেয়া ইতিমধ্যে নিশ্চিত হৈছে। আৰু আমিও এই নিৰ্বাচনৰ ডাঁৰৰ বাতৰি দ্বাৰে নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাই যোৱাৰ আমাৰ এই প্ৰয়াস অব্যাহত ৰাখিম। ধন্যবাদ।